চকুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কোমরে কি জানি নিজকে বিচারি ঠিকনার গোলাপে পাহি শকুন্তলা ও শকুন্তলা শকুন্তলা ও শকুন্তলা মা হস্পিটেলত আছে মাৰ চিকিৎসাৰ সম্পূৰ্ণ খৰচ উৎপলে বহন কৰিলে অথচ মই চিন্তা কৰোঁ বুলি মোক একোৱেই নক'লে ইমান ভাল মানুহ আজিকালি দিনত থাকে এইবোৰ কথা আকৌ তুমি গৈ তোমাৰ মৰমৰ শাহুৱেৰাক লগাই নিদিবা নহ'লে তোমাৰ চৰিত্ৰত কলংক সানি এইখন ঘৰৰ পৰা উলিয়াই দিওঁতে মোৰ বেছি সময় নালাগে তোৰ যি কৰিবলৈ মন যায় তাকে কৰ মাত্ৰ এটা কথা মনত ৰাখ পুৰণি কথাবোৰে যাতে ঘৰখনত নতুনকৈ অশান্তিৰ সৃষ্টি নকৰে সি বোলে মৰমীৰ কেছটো কিয় আৰু কেনেকৈ হৈছিল নোলোৱালৈকে কেছটোৰ পৰা আঁতৰি নিদিয়ে সি কি কৰি থাকে এইবোৰ যাবলগীয়া জন্তু গ'লেই সি এতিয়া সেইবোৰৰ পিছত লাগি থাকিলে অবাবত সময় নষ্ট নহ'ব জানো ঘৰৰ লক্ষ্মীয়ে যেতিয়া গুচি গ'ল তেতিয়াহ'লে এইখন ঘৰৰ ধন টকা পইচা সুখ শান্তি ক'ৰ পৰা আহিব দীপা চাবিচোন এনেকৈ ঘৰখন শেষ হৈ যাব লাহে লাহে সকলোৱে নাইকিয়া হৈ যাব তাৰমানে মৰমীৰ কেছটোতো ইমানতে ষ্টপ কৰিলে নকৰোঁ অফিচলৈ যাম আৰু মৰমীৰ কেছটো এণ্ড কৰিও চলাই যাম কি মোৰ আপোন ঘৰখনৰ লগত মই বহুত অন্যায় কৰিলোঁ আৰু শেৱালি সঁচা মৰমবোৰক অনাদৰ কৰাৰ ফল মই আজি হাতে হাতে পালোঁ তেনেহলে আৰু মোৰ একো উপায় নাই বন্ধু হিচাপে থাকো যদি মোৰ একো আপত্তি নাই তাতকে আৰু বেছি তোক একো দিব নোৱাৰো মই কিয় এনেকুৱা কৰিলোঁ বাৰু নিজৰ ওপৰতে আজি ঘৃণা উপচিছে মই প্ৰিয়ংকাৰ পৰা আঁতৰি যাম তাইক ডিভৰ্চ দি মই মোৰ মাৰ ওচৰলৈ গুচি যাম ক্ষমা খুজিম সকলোকে এইখিনি ভালকৈ দেখোন ইস্ত্ৰী বহাই নাই আকৌ এবাৰ কৰি আনাগৈ যোৱা মই মৰমীক মানসিক আৰু শাৰীৰিকভাৱে বৰ কষ্ট দিছিলোঁ সেইকাৰণে তাই হতাশ হৈ পৰিছিল তাইৰ মুখৰ হাঁহিটোও নাইকিয়া হৈ গৈছিল আৰু শেষত মোৰ বিশ্বাস সেই সঁচা অন্তৰকেইখনে আজি নহ'লেও এদিন মোক ক্ষমা কৰি দিব
প্ৰেমৰ পাছত জানো বন্ধুত্ব সম্ভৱ শংকৰদা সম্ভৱ কৰিব লাগিব মই এতিয়া তুমি কব নোৱাৰো মাত্ৰ তোক এটা কথাই কওঁ মই তোক ভাল নাপাওঁ প্ৰিয়ংকা বহুত আলাসত ডাঙৰ দীঘলুৱা ছোৱালী তাই ইয়াত থাকিলে কষ্ট পাব আৰু প্ৰিয়ংকাই কষ্ট পোৱা কাম মই কেতিয়াও নকৰোঁ আৰু আমি আমি তোৰ কোনো নহয় তোক জন্ম দি ডাঙৰ দীঘল কৰা বাপেৰ মাৰ হালত এয়াই প্ৰতিদান দিলি কি হল ফাইজবোৰৰ ট্ৰানজেকশ্যনৰ ইমান খেলিমেলি যে একাউণ্টছৰ টকাবোৰ ক'ত গ'ল ছাৰ আমাৰ কোম্পানীৰ ফাইনেন্স ডিপাৰ্টমেণ্টটো বৰাচাৰেহে চায় গতিকে ইয়াৰ সবিশেষ আপুনি বৰাচাৰক সুধিলেহে গম পাব বৰা মাতা বৰাক মই এতিয়াই মাতিছোঁ বুলি কোৱা যোৱা ঠিক আছে ছাৰ আজিকালি যে তোৰ কথা সকলোৰে মুখে মুখে তই জান নে তই যে নিজৰ কোম্পানীটোত সেই আনএমপ্লয় ল'ৰা ছোৱালীখিনিক আনি চাকৰিটো দিলি তাৰ কাৰণে সকলোৱে প্ৰাউড ফিল কৰে ইভেন ময়ো তই জানে মোক হেল্প কৰা নাই আৰু শকুন্তলাই ঘৰত থাকি যিখিনি ছাপৰ্ট কৰিছে সেইখিনিয়ে মোৰ বাবে যথেষ্ট তহঁতে কিন্তু এই কোম্পানীটোৰ কাৰণে বহুত কষ্ট কৰিছ তই বাৰু কৰি লৈছ সেইটো মই ভাবিও নলওঁ কাৰণ তই কোম্পানীটো অ'নাৰ কিন্তু শকুন্তলা তাইতো এই কোম্পানীটোৰ জাষ্ট এমপ্লয়ীহে তথাপিও মানে তই কি ক'ব খুজিছ চাওঁ উদয়ন তাই এই কোম্পানীটোৰ কাৰণে কিমান কষ্ট কৰি ইয়াৰ এষ্টাব্লিছমেণ্টত সহায় কৰিছে তাৰ মেইন এইটো নহয় নেকি যে তাই তোক এতিয়াও ভাল পায় তই অলপ বেছি ভাবিছ নাভাবিবি তই কেনেকৈ জানিলি এইবোৰ কথা এটা কথাই প্ৰমাণ কৰে কি কথা হেণ্ড্ৰুৰ কণ তাইলৈ থকা হেণ্ড্ৰুৰ কণে এইটো কথাই নুবুজায়নে যে বিনোদনৰ পৰা আঁতৰি অহাৰ পাছতো বিনোদনৰ প্ৰতি তাইৰ ভাল পোৱা অঁ মাতিছিল ছাৰ কওকচোন কিয় মাতিছিল এয়া কি ছাৰ একাউণ্টছৰ টকাবোৰ ক'ত গ'ল মানে ছাৰ একাউণ্টছৰ টকাবোৰ ক'ত গ'ল মোক উত্তৰ লাগে মই নাজানিছোঁ কি ছাৰ ছাৰ কৰি আছে একাউণ্টছৰ টকাবোৰ ক'ত গ'ল নকয় কিয় মই সঁচাকৈ নাজানো ছাৰ আপুনি নাজানিলে কোনে জানিব একাউণ্টছ ডিপাৰ্টমেণ্টে কোনে চায় আপুনি নে মই চাওঁ ছাৰ কি হৈছে কিহৰ ইমান হুলস্থুল হৈছে এই মানুহজনে আনৰ পৰা টকা খাই আমাৰ কোম্পানীৰ নাম বেয়া কৰি আছে দাদা এনেকুৱা মানুহ আমাৰ কোম্পানীত আৰু এক মিনিটো নালাগে ছাৰ প্লিজ তেনেকুৱা নকৰিব ছাৰ আপুনি প্লিজ ছাৰক বুজাওকচোন মই কি বুজাম আপুনি ভুল কৰিছে আমাৰ কোম্পানী লছ কৰিছে আমাক বিশ্বাসঘাতকতা কৰিছে গতিকে তাৰ শাস্তি আপুনি পাবই লাগিব যিটো কাম মই বহুদিনৰ আগতে কৰিব লাগিছিল সেইটো কাম আজি মোৰ ভাইটিয়ে কৰিছে গতিকে মই তাত মাত মাতিম কিয় ছাৰ প্লিজ তেনেকুৱা নকৰোঁ সেইটো কথা আমাৰ কোম্পানীয়ে লছ কৰাৰ আগতেই ভাবিব লাগিছিল ছাৰ আপুনি এতিয়াই ইয়াৰ পৰা ওলাই যাম আৰু এক মিনিটো মই আপোনাক ইয়াত সহ্য কৰিব নোৱাৰিম ভাইটিয়ে কি কৈছে শুনা নাই চুপচাপ ইয়াৰ পৰা ওলাই যোৱা নহ'লে পুলিচ মাতি জেলৰ ভাত খুৱাবলৈ তোমাক বেছি সময় নালাগে ছাৰ টাৰ্মিনেশ্যন লেটাৰখনটো সোনকালে তেখেতৰ ঘৰলৈ পঠোৱাৰ ব্যৱস্থা কৰ যাতে তেওঁ আৰু দ্বিতীয় দিন এইটো অফিচত ভৰি দিব নোৱাৰে আপোনালোকে ভাবিছিল শকুন্তলাৰ উৎপলৰ লগত এটা অবৈধ সম্পৰ্ক আছিল আৰু যদি সেইটোৱে সঁচা হয় তেনেহ'লে শকুন্তলাই উৎপলৰ ঘৰখন এৰি আহি কিয় ভাড়াঘৰ লৈ আছেহি শকুন্তলা অকলে ভাড়াঘৰত আছে অঁ আৰু আপোনালোকে ভবামতে যদি শকুন্তলাৰ উদয়নৰ লগত কিবা সম্পৰ্ক আছিল তেনেহ'লেতো তাই উদয়নৰ লগত বিয়া হৈ এটি সুন্দৰ জীৱন যাপন কৰিব পাৰিলেহেঁতেন নাজানো এই বয়সত এইবোৰ কি দিন দেখিবলগীয়া হৈছে এফালে ঘৰুৱা কণ্ডল
আনফালে আকৌ কোম্পানীৰ বেয়া অৱস্থা। সকলো দেখি শুনিও ঘৰৰ মূল মানুহজনী হৈ মই একো এটা কৰিব পৰা নাই। বিমলা, তুমি আচৰিত হৈছে? আচৰিত মানে? বহাচোন, বহা। আজি মোৰ এইখন ঘৰ দেখি কেনেকুৱা লাগিছে জানেনে? যেন কোনোবা মৰিশালিলৈ আহিছে। বিমলা, এতিয়া আৰু এইখন ঘৰত আগৰ দৰে হাঁহি নাই, আনন্দ নাই। কিয় জানেনে? ঘৰখনৰ লক্ষ্মীজনী গুচি যোৱা। তুমি শকুন্তলাৰ হৈ ওকালতি কৰিবলৈ আহিছা? নাই, মই শকুন্তলাৰ হৈ ওকালতি কৰিব অহা নাই। মাথো সঁচা কথাখিনি কৈ আপোনালোকৰ চকু খোল খুৱাব আহিছোঁ। মানে? সেইদিনাখন আপোনালোকে শকুন্তলাৰ নাম লৈ মোক অপমান কৰি এইখন ঘৰৰ পৰা যাবলৈ দিছিলে। মই গুচি গৈছিলোঁ, কিন্তু সেইদিনাৰ জুইকুৰা আজিও মোৰ বুকুত জ্বলি আছে। মই আজি তাৰে প্ৰত্যুত্তৰ দিবলৈ আহিছোঁ। প্ৰত্যুত্তৰ? হয়, আপোনালোকে ভাবিছিল শকুন্তলাৰ উৎপলৰ লগত এটা অবৈধ সম্পৰ্ক আছিল, আৰু যদি সেইটোৱে সঁচা হয় তেনেহ'লে শকুন্তলাই উৎপলৰ ঘৰখন এৰি আহি কিয় ভাড়াঘৰ লৈ আছেহি? শকুন্তলা অকলে ভাড়াঘৰত আছে? অঁ, আৰু আপোনালোকে ভবামতে যদি শকুন্তলাৰ উদয়নৰ লগত কিবা সম্পৰ্ক আছিল তেনেহ'লেতো তাই উদয়নৰ লগত বিয়া হৈ এটি সুন্দৰ জীৱন যাপন কৰিব পাৰিলেহেঁতেন। তাকে নকৰি তাই আজি বিনোদনৰ সন্তানটো গৰ্ভত লৈ ইমান কষ্ট কৰি দিন ৰাতি একাকাৰ কৰি পেলাইছে। তাইতো বিনোদনৰ নামত শিৰত সেন্দুৰ লৈছে, তাইতো সন্তানটোক কেতিয়াও অৱহেলা কৰা নাই। তুমি এইবোৰ কি কৈছা বিমলা? বাইদেউ, আপুনি এবাৰ কথাবোৰ ভাবি চাওক। আপুনি শকুন্তলাৰ দৰে এগৰাকী সহজ সৰল চৰিত্ৰৱান ছোৱালীৰ ওপৰত কিছুমান কলংক জাপি দি কেনেকৈ তাইক এইখন ঘৰৰ পৰা খেদি পঠিয়াইছে, কেনেকৈ তাইৰ স্বাভিমানক বাৰে বাৰে আঘাত দিছে, কেনেকৈ কিছুমান মিছা অপযোগ দি তাইৰ মনোবল ভাঙি পেলাইছে। বিমলা, তাইয়ে যি নিজকে প্ৰতিষ্ঠা কৰিছে, অকলে সন্তানটো ডাঙৰ কৰিবলৈ তাই সংকল্প লৈছে, কাৰো ওপৰত নিৰ্ভৰ নকৰি তাই অকলে জীৱন যুদ্ধত নামিছে, সেয়ে মই আজি বুকু ফিন্দাই ক'ব পাৰোঁ, আৰু মই এইটো কথাও ক'ব পাৰোঁ যে শকুন্তলা অবিহনে এইখন ঘৰ কেতিয়াও সম্পূৰ্ণ নহয়। হাঁহি ধন টকা সম্পত্তিৰে এইখন ঘৰে কেতিয়াও পূৰ্ণতা নাপায়, আৰু আজি মই এটা কথা দৃঢ়তাৰে ক'ব পাৰোঁ, যেতিয়ালৈকে শকুন্তলাই এইখন ঘৰত ভৰি নিদিয়ে তেতিয়ালৈকে আপোনাৰ মনৰ দুখ দুৰ্গতিত কেতিয়াও অন্ত নপৰে। মই আহোঁ। মা, তুমিচোন মৰিয়ালৈকে গুচি আহিব পাৰা, দেউতাৰ স্মৃতিবোৰ পাহৰিব নোৱাৰা বুজিছোঁ, কিন্তু তথাপিও সেইখন ঘৰত অকলে অকলে মোৰ বৰ চিন্তা লাগি থাকে। আৰু তোমাৰ ছোৱালী ইমান দুৰ্বল নহয় যে হাৰি যাব, তোমালোকৰ দায়িত্ব ল'ব পৰা সম্পূৰ্ণ সামৰ্থ্য মোৰ আছে, আৰু এই সাহসকণ মই তোমাৰ পৰাই পাইছোঁ। মা, মই তোমাৰ লগত অলপ পাছত কথা পাতিম, দুবৰি আহিছে। আৰু শুনাচোন, খোৱা বোৱাবোৰ কিন্তু সময়মতে কৰি থাকিবা, হস্পিটেলৰ পৰা আহিছাহে, এতিয়া অলপ ৰেষ্ট লোৱা, মই ৰাখিছোঁ। দুবৰি, কি হ'ল, পেপাৰখন লৈ আহিছা যে? মই আপোনাক বস্তু এটা দেখুৱাবলৈ আনিছোঁ। কি আছেনো? মই নকওঁ, আপুনি নিজে চাই লওক।
দেখিলেনে মই উদয়ন স্যারৰ ফটোখন দেখি আপোনাক দেখুৱাবলৈ লৈ আহিছো। পিছে তাত কি লিখা আছে সেইটোহে গম নাপালো। ব্যৱসায়ত সফলতা লাভ কৰাৰ বাবে উদয়ন স্যারক এটা বটা প্ৰদান কৰিব, সেইটোৱে ইয়াত পাব্লিছ হৈছে। হয় নেকি? কথাটো শুনি ইমান ভাল লাগিছে। মানুহে কষ্টৰ ফল আৰু স্বীকৃতি পালে সঁচাকৈ মনটো বৰ ভাল লাগে। অঁ, আৰু আজি উদয়নেও তেওঁৰ কামৰ স্বীকৃতি পালে। ৰ'বচোন, আপুনি টেবলেট খালে? টেবলেট এয়া মই জানিছিলোঁ আপুনি পাহৰিব বুলি, আৰু সেইকাৰণে আপোনাক সময়মতে ঔষধ খোৱাৰ দায়িত্ব। তাই আজি বিনোদনৰ সন্তানটো গৰ্ভত লৈ ইমান কষ্ট কৰি দিন ৰাতি একাকাৰ কৰি পেলাইছে। কিছুমান কলংক জাপি দি কেনেকৈ তাইক এইখন ঘৰৰ পৰা খেদি পঠিয়াইছিল, কেনেকৈ তাইৰ স্বাভিমানক বাৰে বাৰে আঘাত দিছে। হাঁহি ধন টকা সম্পত্তিৰে এইখন ঘৰে কেতিয়াও পূৰ্ণতা নাপায়। দৃঢ়তাৰে ক'ব পাৰোঁ, যেতিয়ালৈকে শকুন্তলাই এইখন ঘৰত ভৰি নিদিয়ে তেতিয়ালৈকে আপোনাৰ মনৰ দুখ দুৰ্গতিত কেতিয়াও অন্ত নপৰে। দৃঢ়তাৰে ক'ব পাৰোঁ, যেতিয়ালৈকে শকুন্তলাই এইখন ঘৰত ভৰি নিদিয়ে তেতিয়ালৈকে আপোনাৰ মনৰ দুখ দুৰ্গতিত কেতিয়াও অন্ত নপৰে। তেতিয়ালৈকে আপোনাৰ মনৰ দুখ দুৰ্গতিত কেতিয়াও অন্ত নপৰে। বৰমা, বৰমা কি হৈছে আপোনাৰ? পুষ্প, সোনকালে আহ। বৰমা, বৰমা, বৰমা উঠকচোন আপুনি। আৰে বিকি, ইমান দিনৰ মূৰত, বিয়াৰ পাছত তো আমাক পাহৰিয়ে গলি। নাই পাহৰা দোষ, পাহৰা নাই কাৰণে ইমান দিন ইয়ালৈ অহা নাছিলি হা? ক খবৰ ক। দুদিনমানৰ পৰা মনটো ভাল নহয়, সেইকাৰণে ঘৰতে সোমাই আছো। অঁ, তোৰ আকৌ মন বেয়া হ'লে কি হ'ল? জিষ্ণু, শংকৰ আচলতে ভাল ল'ৰা আছিল। আমাৰ ঘৰৰ ঘৰজয় হোৱাৰ কাৰণে তাক বৰ বেয়া ব্যৱহাৰ কৰিছিল, সন্মানে নিদিলোঁ তাক। আনকি পাপাই অভাৰ কামত প্ৰেচাৰ দিছিল, ভণ্টিৰ কথাটো ক'বই নালাগে, কথাই প্ৰতি ইনচাল্ট। ৰাতিটো পুৱাৰ পৰা গধূলিলৈকে গালি খপনিৰে দিনটো পাৰ। কি তাৰপিছত? এতিয়া এইবোৰৰ পৰা শংকৰে মুক্তি বিচাৰিছে, মানে ডিভৰ্চ। কি কৈছে? পাপাই দিয়া চাকৰিটো সি ৰিজাইন দিছে, ভণ্টিৰ পৰা লোৱা টকাখিনিও উভতাই দিছে, এতিয়া গাঁৱলৈ উভতি যাব বিচাৰিছে। সি যদি ডিভৰ্চ দিয়ে ভণ্টিৰ কি হ'ব কচোন? তাইক কোনে বিয়া কৰাব? তাইৰ ফিউচাৰটো শেষ হৈ যাব। মা, মা, মা! হেল্ল' দাদা, আপোনালোক সোনকালে আহকচোন, বৰমাৰ গাটো একদম বেয়া, সোনকালে হস্পিটেললৈ নিব লাগিব। নিজকে বিচাৰি ঠিকনাৰ গোলাপে পাহি সকলো।